আজি লৈ আহিছো আপোনালোকক মাটিশালত বোৱা মেখেলা চাদৰ কেইযোৰমান লৈ আহিছো, মাটিশালত বোৱা মেখেলা চাদৰ লৈ আহিছো আপোনালোকক বহুতে কম দামত, মাত্ৰ 500 টকাত লৈ আহিছো। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব, তেতিয়া গম পাব আজি ৰিটেইল মানে ৰিটেইল প্ৰাইচ লৈ আহিছো, আমি অফাৰ লৈ আহিছো, পূজা অফাৰ লৈ আহিছো, মাত্ৰ 500 টকাত আপোনালোকে 500 টকাত মাটিশালত বোৱা যোৰা লৈ আহিছো। আপোনালোকে ভিডিঅ'টো খালি স্কিপ নকৰিব, শেষলৈকে চাব, দেখিছে চাগে 500 টকাত পাব। আপোনালোকে তলত এই টকা নাম্বাৰটোত বুকিং কৰিব পাৰিব, ঠিক আছে? আপোনালোকে তলত এই টকা নাম্বাৰটোত হোৱাটছআপ, এইটো নাম্বাৰতে হোৱাটছআপ আছে, আপোনালোকে বুকিং কৰিব পাৰিব। এইবিলাক চব 500 টকাতে পাব, খুলি দেখাই আছোঁ আমি। এইটো ষ্টাইল কালাৰ হ'ব, এইবিলাক কালাৰ দেখিছে, এইবিলাক কালাৰ নতুন নতুন ষ্টাইল আহিছে, এইবিলাকো নতুন নতুন ষ্টাইল আহিছে, দেখিছে? চব মাটিশালত বোৱা, ইয়াৰ দেখিছে মাটিশালত বোৱা যোৱা, বহুতে কম দামত লৈ আহিছোঁ আমি। এইবিলাক দেখিছে, এইবিলাক দেখিছে, খুলি দেখাই আছোঁ আপোনালোকক কালাৰবিলাক। প্ৰথম স্ক্ৰীনশ্বট মাৰিবলৈ আপোনালোকক দেখাই লৈছোঁ এইবিলাক কালাৰ, এইবিলাক কালাৰ আপোনালোকক এক পিচ এক পিচকৈ খুলি দেখাই আছোঁ আমি, এই পিচটোৱে খুলি দেখাই আছোঁ। প্ৰথম এইখন চাদৰখন হ'ব, দেখিছে? এখন চাদৰখন হ'ব, এখন চাদৰ হ'ব, এখন চাদৰ হ'বলৈ গৈ আছে, দেখিছে? ডাইৰেক্ট মাটিশালত বোৱা যোৱা এইবিলাক, এখন চাদৰখন হ'ব, এখন চাদৰ হ'ব, আৰু এইখন হ'ব আপোনালোকৰ মেখেলাখন, এইখন আপোনালোকৰ মেখেলা হ'ব, দেখিছে? এখন আপোনালোকৰ মেখেলা হ'ব, এখন আপোনালোকৰ মেখেলা হ'ব। ইয়াত ব্লাউজৰ পিচটো থাকিব, এইটো ব্লাউজৰ পিচটো দেখাই দিছোঁ একবাৰ আপোনালোকক, এইটো আপোনালোকৰ ব্লাউজৰ পিচ হ'ব, এইটো আপোনালোকৰ ব্লাউজৰ পিচ হ'ব, এইকেইটা চাইড পটি হ'ব, দেখিছে? এইকেইটা চাইড পটি হ'ব, আপোনালোকে ল'ব পাৰিব এই কাপোৰকেইযোৰ, বহুতে কম দামত লৈ আহিছোঁ। এইকেইযোৰ লৈ আহিছোঁ মাত্ৰ আপোনালোকক 680 টকাত, আপোনালোকৰ ৰিটেইল প্ৰাইচ লৈ আহিছোঁ। এইকেইযোৰ লৈ আহিছোঁ 500 টকাত, সম্পূৰ্ণ দেখাই আছোঁ আপোনালোকক। এইকেইযোৰ দেখিছে কালাৰ, আৰু এটা ষ্টাইল দেখাই আছোঁ, এইটো এটা ষ্টাইল বেলেগ হ'ব, চব মাটিশালত বোৱা যোৱা। বিজনেছৰ কাৰণে কমিব, কিমান কমিব আপোনালোকে ইমানটো দামত বিকিব পাৰিব, দেখিছে? এইখন আপোনালোকক দেখাই আছোঁ সম্পূৰ্ণ, এইখন আপোনালোকে চাদৰখন দেখিছে, এইখন চাদৰ হ'বলৈ গৈ আছে, এইখন চাদৰ হ'ব গৈ আছে, চাদৰ হ'ব গৈ আছে এখন, আৰু এইখন আপোনালোকৰ মেখেলা, এইখন আপোনালোকৰ মেখেলাখন দেখিছে, এইখন আপোনালোকৰ মেখেলা হ'ব, এইখন মেখেলা হ'ব, আৰু ইয়াৰ ব্লাউজ অফিচটো দেখাই দিছোঁ আমি, এইটো আপোনালোকৰ ব্লাউজ অফিচটো বহুতে ডাঙৰ দিছে, এইটো আপোনালোকৰ ব্লাউজ অফিচটো দেখিছে, এইটো আপোনালোকৰ ব্লাউজ ব্লাউজ অফিচটো কিমান ডাঙৰ দেখিছে, আৰু এইকেইটা চাইড পটিকেইটা ব্লাউজ অফিচটো চাওক কিমান দিব লাগে। ইয়াৰ কালাৰবিলাক দেখাই দিছোঁ, এতিয়া 500 টকীয়াটো দেখাই দিছোঁ আপোনালোকক, এইযোৰ হ'ব আপোনালোকৰ 500 টকা, অনলি 500 টকা, ডাইৰেক্ট পাব ক'ত? পৱন গগৈ হোলচেল বস্তালে, ক'ত আছে? ধেমাজি ডিষ্ট্ৰিক্ট মৈদৈত আছে, যিমান পিচ লাগে সিমান পিচে ল'ব পাৰিব আমাৰ পৰা, মাত্ৰ 500 টকাত লৈ আহিছোঁ, দেখিছে? এখন আপোনালোকে মেখেলা হ'ব, ভিডিঅ'টো শ্বেয়াৰ কৰি আহিব, চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। এখন আপোনালোকে মেখেলাখন, সেইটো ব্লাউজ অফিচটো হ'ব, এইকেইটা চাইড পটিকেইটা হ'ব, দেখিছে? আৰু ইয়াৰ চাদৰখন দেখাই দিছোঁ আমি, এখন চাদৰখন হ'ব, এখন আপোনালোকৰ চাদৰখন হ'ব, দেখিছে? এখন চাদৰ হ'ব, কালাৰ ইয়াত মজা কালাৰ আছে, এক্স কালাৰ আছে, পাই যাব এইকেইটা চাইড পটিকেইটা হ'ব, ঠিক আছে? আৰু আপোনালোকক যদি লাগে কেনেবাকৈ চাদৰ লাগে, গামোচা লাগে, এইবিলাক গামোচাও পাব আমাৰ ওচৰত, দেখিছে? 180 টকাতে আপোনালোকে গামোচা পাই যাব আমাৰ ওচৰত, এইবিলাক গামোচা পাই যাব, 180 টকাতে গামোচা পাই যাব, এইবিলাক দেখিছে? 180 টকাত গামোচা পাই যাব। আৰু যদি আপোনালোকক মাটিশালত বোৱা লাগে, যদি চাদৰ লাগে, এইবিলাক চাদৰ পাই যাব, দেখিছে? মাত্ৰ 290ত পাই যাব, 290 টকাত এইখন চাদৰ পাই যাব। কালাৰবিলাক ইয়াত মজা মজা আছে আমাৰ ওচৰত, 290 টকাত পাই যাব, এইবিলাক চব বান্দুল বান্দুল মাল, 290 টকাত পাব, এইবিলাক চব 290 টকা, কালাৰবিলাক চাওক কিমান ধুনীয়া, মাত্ৰ পাব 290 টকাত। ক'ত পাব? পৱন গগৈ হোলচেল বস্তালয়, ক'ত আছে? ধেমাজি ডিষ্ট্ৰিক্ট মৈলত আছে। এখন আমি ৰিটেইলখনৰ পৰা ভিডিঅ' বনাই দিছোঁ, আমাৰ হোলচেল আৰু এখন আছে, যিহেতু গম পাইছে, যিসকলে নন ষ্টপ ভিডিঅ' চায়, যিসকলে নাচায় আমাৰ লাষ্টত মানে ভিডিঅ'বিলাক চালেই গম পাই যাব, আমাৰ যিহেতু ভিডিঅ' আছে আমাৰ ওচৰত, আপোনালোকে যিকোনো মাল আমাৰ ওচৰত ল'ব পাৰিব, এক্সেঞ্জৰ সুবিধাটো আছে, মিনিমাম আপোনালোকে 5000 হোলচেলত ল'ব লাগিব, কেনেবাকৈ 10000 ওপৰত ল'লে আপোনালোকে ফ্ৰী ডেলিভাৰী হৈ আছে, ধামাকা অফাৰ দি আছোঁ, পূজা পতাপত ভিজিট কৰক চেনেলটো, যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক।